ভিডিওটো বনাওতে বনাওতে মোক 6-7 বছৰ লাগি গৈছে প্ৰথমতে সবচেয়ে দামি গাইছ ডেলিভাৰী Hey, good morning guys, welcome to a new video. Haru title thumbnail sai kene gom paise aji video tu ki hobo kane koi ase ei phale logot loi lisu hatot helmet aru etia jabo kane ulaisu baki baro kahani koi asu salte salte haru aji mane mur gari loi kene na jao ei phale ani kudar ketate jam jehetu ahote amar super bike khon ahibo ei khon chola ahibo laibo to etia gari loi na jao good morning good morning good morning aru aji mane moi uthar agote nikuda aru sanjib ready uthi kene super bike nagane ekdom dabo lage ekdom boya nibo lage gari yes ola aru etia time sai so tamne almost 7 tai baje rati pa rati pa ulaisu aru rati pa ulua ta belak बट आज ब्लग कहानी कोई ना कहानी कब गए बहुत बेसि देरी हो जाए जी टपिक आज भिडियो बनाए फोकस करो बाकी कहानी पीछे देखा एनीवेज इतना मेन कथा तो देखी आज छह एक माह भर बट भिडियो बनाते बनाते मोक 6-7 बसर लगे गई बहुत बस ड्रीम आज मेनिफेस्टेशन चलिए काम चलिए तब चाहिए आज पसिबल गई कसम से यकीने माने सुपर बैक लगे भाई तक जी मोर ड्रीम बैक और यार तीनों जन ऊल बाकी डिम्पू हत मीनल दाहत अलरेडी गुवाहाटी आज डिम्पू पिक मैं आज शेष हो गई अलरेडी किसान बहुत बेहो लगे वेट कर सकते फुल एकदम ट्रेफिक ट्रेफिक मोर दुल्हन गुड मर्निंग फोन लब कहे महंत भाई बहुत बेस लेट हल सरी उपाय ना सरी भाई इतना रखी आसो एजन दुजन आने से गोटेक पूरा फेलिसिएशन कर गामोसा सामोसा दिले तरपत मो एन गामोसा पाई गलो बढ़िया के और यहाँ पहुंच गए हमारा राहुल भैया आज ब्लग तो कैसे नजानू बट इन मानुखि बहुत बेसि भल लगे भल्के तो रेकर्ड करें बट अफ दि केमेरा बहुत मजा लगे कि कभी सर फाइनल डेलीवरी तो टायर है तो माने कंप्लीटली ट्यूबलेस है ये हो दिले हिगाने म कोई दिले एकले माजत स्प्रोक पडल बाहिर ओले बाहिर ओले हमर हिमालय भितर ठुमे रहे माजत थाकेले माने की है हवा तो लीक है इतुत बाहिर थका बहुत 6-7 बसर ड्रीम सेम गियर लैसु कॉर्टेक्स लाइन गियर ने आज की से आरो अलपन रह की कोबा तो माने बहुत बेसी भल लक्सि कारण एतुर गने भल लक्सि तो मोर जीवन प्रथम से सबसे दामी बाइक डिलीवरी जी मोई जेम भाई साथे में लबाइसु माने ई माने रिसेंटली एखन काल गला माने बस खाने नाम की पद्म अरे मोर गाड़ी का नाम तो की पद्मवती लेखा आपन दिली लेखी मोय कोला डिजाइन बनिसु भाई ओनली जस्ट फ्यू मोमेंट्स लेफ्ट बहुत अच्छा लगता है जब सपना पूरा होता है भाई बहुत भल लगे से एफले एखन डिम्पू फाइनल कर दिले आज हो एकले डिलीवरी एकले डिलीवरी लो खान की कर हम लोग
ইফালে মোমেন্টো আহি পেলাই য'ত নেকি আমি ডেলিভাৰী ল'ম আৰু ইয়াতে মই কথা কৈ নাথাকো, জাষ্ট মিউজিকৰ লগত এনজয় কৰো। You don't see the things I see. I tell you things you won't believe. আৰু এলাকে আমি গুটেকেজন ফটো সতো উঠি মিলি those places call me to never give up, to never back down. You get through the storm, even the nights the darkest before the dawn. Live your life, live your dream. It's the sound of soul in me, in me. Live your life. Aro ei phale hoi gol, finally mo tiger khon reveal hoi gol. Ekdom ekhon camera kenekwa justice koi ase na janu, but it's very huge. ভাই মই এটা মোমেন্টৰ কাৰণে ৱৰ্ড হেৰাই গৈছিলোঁ, কি ক'ম, মানে বিশ্বাসেই হোৱা নাই এইখন মোৰ হয়। বহুত বছৰৰ পৰা ৱেইট কৰি আছিলোঁ এইখন বাইকৰ কাৰণে, এদিন দুদিন নহয় কবছে ৱেইট কৰি আছিলোঁ মই এইখন পাবৰ কাৰণে। আই এম ভেৰি হেপী আৰু চবকে এনেকৈ লগত আহি বহুত বেছি ভাল লাগিছে বাইকখন লৈ কেনে। আজি বাৰু ভালকৈ বাইকখন দেখুওৱা নহয়, মানে দৌৰা দৌৰি চব এনেকুৱা হৈছে, চবকে এটেণ্ড কৰিব লগা আছে, বাট ভালকৈ মই দেখাম বাইকখন আপোনালোকক একফালৰ পৰা গোটেই দেখাম। নেক্সট ভিডিঅ'ত আহিব আপোনালোকে দেখা পাব। কেঁচা লগাবতে আৰু এনেকৈ এনেকৈ বাইকখন চবকে দেখাই আছোঁ একফালৰ পৰা। আৰু বাকী নাও ইটছ টাইম ফৰ কেক কাটিং। তেনেকৈ অকণমান ফূৰ্তি ফাৰ্তা কৰি আছোঁ আৰু তাৰপিছত ইয়াৰ পৰা ওলাই কেনে বঢ়িয়াকৈ পাৰ্টি কৰিব যাম, বঢ়িয়াকৈ খানা পিনা খাম আজি। কেনেকুৱা তাৰপিছত অকণমান পেপাৰ ৱৰ্কছ আছিলে, সেইখিনি কৰি ল'লোঁ, বঢ়িয়াকৈ চাইন টাইন মাৰিলোঁ। এতিয়া মানে অল কাম, অলমষ্ট কাম ক্লিয়াৰ হৈ গৈছে আৰু বাইকখন এবাৰ ইহঁতে চাই লৈ আছে, তাৰপিছত আমি ওলাই দিম ইয়াৰ পৰা। হ্যাঁ বাইক কা ডেলিভারি লে লিয়া। আবি আবি আপকো ফেভার ইতে বাইকত বই কেনে গোপ্রো অ্যাঙ্গেল তো টেস্ট আউট করি আছে। একচুয়ালি মানে তা হই গছিলে মোর খরু কে কান কান তো মানে একচুয়ালি মই গোপ্রো তো তো আনিছিল, বাট গোপ্রো সেটআপ খিনি আনিব পাইলো, মানে মাউন্ট খিনি আনিব পাহৰিছি। তো WD টা আছিলে, মানে এইটো জুগাৰ কৰি আছিলে, মই চালু জাস্ট চেক কৰিলো আছে। তে অ্যাঙ্গেল তো কেনেকো আহে না জানো, বাট এট লিস্ট জুগাৰ তো হৈছে কিবাটা। থ্যাংক ইউ। ফুল 100% নহয়, অলপমান হয়। আৰু এতিয়া গোটেইখিনি ইয়াতে কামখিনি হৈ গ'ল আৰু ইয়াৰ পৰা এতিয়া আমি যাম মানে খাবৰ কাৰণে। থেংক ইউ থেংক ইউ একদম। এতিয়া এই খানা খাব যাওক, একেলগে বোলা তালে আহি যাব আহি যাব। আৰু কেমেৰা এংগলটো অকণমান এডজাষ্ট কৰি ল'ব, আজি অকণমান মানে খেলি মেলি হৈ গ'ল দৌৰা দৌৰিতে, সেইটো আনিব পাহৰিলোঁ। এতিয়া মানে ভালকৈ ঘৰত গৈ কেনে কৰিব লাগিব, আজি আৰু উপায় নাই আৰু। ফাৰ্ষ্ট ৰাইড মোৰ টাইগাৰখনত। হা থেংক ইউ থেংক ইউ। আহি যাওক। আৰু এইফালে ছুপাৰ বাইকে ছুপাৰ বাইক, এইফালে বেনেলি বেনেলি, এইফালে আছে G900, পুৰা এক্সজষ্টবিলাক চেঞ্জ আছে, সেইকাৰণে খতৰনাক চাউণ্ড কৰি আছে। মোৰ এতিয়া ষ্টক আছে, মোৰ কৰিব লাগিব বাৰু এক্সজষ্ট চেঞ্জ। কেনেকুৱা লাগি আছে ক'ব, গোপ্রো এংগেলটো মাইকটো কি হৈ আছে মই নাজানো, মই জাষ্ট দেখাই আছো, আজি এডজাষ্ট কৰি ল'ব আৰু। এডজাষ্ট এইটো ভিডিঅ'তে গড়বড় হ'ব নালাগিছিলে, ফাৰ্ষ্ট ভিডিঅ' আছিলে, বাট চলো ইয়াৰ গলতি হৈ গ'ল, মানে দৌৰা দৌৰিতে খেলি মেলি হৈ গ'ল। আৱাজ আমাৰ এডজাষ্টটো চেঞ্জ কৰিব লাগিব, অকণমান চলাই মিলাই লওঁ, তাৰপিছত বঢ়িয়াকৈ চেঞ্জ কৰি দিম। ভাই চাহাব কিটো ফান আহি আছে গোটেইকেইখন বাইক একেলগে। Oh
পূজার পিছনে যাব চাৰে সাত হাজাৰ কি ৰিভিউ দিবা লৈ লা লৈ লা লৈ লা লৈ লা লৈ লা এতিয়া এবাৰ ইফালে অন্ডাৰগাৰ্ডত আহি গৈছোঁ, এবাৰ ইয়াতে ৰাহুল দাক মাত দি যাওঁ। ৰাহুল দা যিহেতু নন ভেজ নাখায় তো আমাৰ লগত খাবৰ কাৰণে নগ'ল। আৰু ৰাহুল দাও ইয়াতে ফটো চটো লৈ আছে। আৰু ৰিয়েল লাইফত ন বাইকখন কি খতৰনাক ডাঙৰ দেখি বেয়া ৰিয়েকশ্যন পাইছে। আৰু আমি এতিয়া ইয়াৰ পৰা ওলাই দিলোঁ আৰু সবচে ফাৰ্ষ্ট কাম কৰিব লাগিব ফিউলিং, কাৰণ ফিউল একদমেই নাই আৰু গাড়ীলৈ সবচে ফাৰ্ষ্ট কামটো ফিউলিঙে কৰিব লাগে। 7 কিলোমিটাৰ ৰেঞ্জ আছে ভাই, তো জলদি জলদি ফিউলটো ভৰাওঁ। একদম ফুল টেংক কৰি লওঁ, অলমষ্ট খালী হৈছিলে, 3 ৰেঞ্জ দেখাই আছে। যাব ন 10 টকা হৈ গ'ল, পুৰা একদম লভা লভ। 19.56 লিটাৰ আহিছে, মানে 20 লিটাৰৰ টেংক হয়। আৰু ফুল টেংকত ৰেঞ্জ দেখাই আছে 274 কিলোমিটাৰ, উইচ ইজ মানে নতুন গাড়ী আছে ন, এতিয়া তেলটো বহুত খাই আছে। ওৱান্স হাইৱেটো উঠিলে আৰু টেনশ্যন নাই, ফিলিং কৰিবৰ কাৰণে নামি আহিব লগা হ'ল। হয় বেয়া গৰম হয়, বেয়া গৰম হয়, ডাঙৰ বাইক ন, ট্ৰেফিকত চলালে বেয়া হিট মাৰে। এইখিনি পালোৱে আৰু, উঠি গ'লে পূৰা ফালিব লাগিব আৰু পেলাম পেলাই। আৰু ফাৰ্ষ্ট দিনা এতিয়া ঘৰত যাওঁতে ৰাতি হ'ব, যে পূৰা একদম লাইটৰ টেষ্টটো হৈ যাব। আৰু পাই গ'লোঁ আমি খোলা ৰাস্তা, আৰু এতিয়া পূৰা একদম মজাকৈ পেলি পেলি যাব পাৰিম, পূৰা টেনশ্যন নাই। আৰু আজি বহুত বেছি আৰ পি এম নাখালোঁ, কাৰণ 5000 RPM মোৰ লিমিট হয়। অকণমানটো জছতে হোচ খুই দিছিলোঁ, অকণমান থ্ৰটল কৰা গৈছে, বাট এতিয়া পূৰা মেইনটেইন কৰি চলিব লাগিব। ইয়াতে লিখা আছে গোটেইখিনি, ভালকৈ মই দেখাম আপোনালোকক, দেখাব পাৰোঁ নেক্সট ভিডিঅ'ত। বাট যেতিয়ালৈ ইঞ্জিনটো ছেট নহয়, ইঞ্জিনটোৰ ব্ৰেকিং নহয়, তো এটা প্ৰপাৰ আৰ পি এমতে চলাব লাগিব, পূৰা ফুল আৰ পি এম দিব নোৱাৰোঁ। ভাই নচলতে নচলতে পূৰা হেবিট গুচি গৈছে, তো এতিয়া ডিহাইড্ৰেশ্যন কি মাৰে। এইফালে ড্ৰিংকছ খাই আছোঁ, ড্ৰিংকছ মানে কি কয় কুঁহিয়াৰৰ ৰস খাই আছোঁ, দেন আকৌ ওলাই দিম। আৰু এনেকে এনেকে ফাইনেলি আহি আহি আমাৰ ঘৰ পাই গ'লোঁ, জাষ্ট আমাৰ সেইটো বাইলেণ্ডটোত সোমাবৰ কাৰণে আছে। মানে মোৰ কেনেকুৱা ইমোশ্যন ফিল হৈ আছে এইটো মই হয়তো বুজাব নোৱাৰি। লিটাৰেলি আই ফিল লাইক ক্ৰাইং, ইমান ডাঙৰ ড্ৰিম আছিলে। আৰু এইফালে পাপাই বঢ়িয়াকে বহি চহি মেলি চাই আছে বাইকখন। আৰু ঘৰ আহি পাই মেলি মায়ে পূজা চূজা কৰিলে, পাপাও বাইকখন চালে, পূৰা বহুত বেছি ভাল পাইছে। আৰু ৰাস্তাত ভাই যিটো ৰিয়েকশ্যন পাইছো, আজি খাব যাওঁতে হওক, ধাবা যেতিয়া খাব গৈছিলোঁ, তাতো মানুহ জমা হৈ গৈছে, চব কেইখন 4-5খন চুপ বাইক। আৰু এইখন ৰিয়েল লাইফত একদম খতৰনাক দেখি, কেতিয়াবা আপোনালোকে যদি মোক ৰিয়েল লাইফত লগ পায় তেন্তে ডেফিনেটলি গম পাব, ইটছ হিউজ। আৰু বাইকখন আজিটো পূৰা নৰ্মেল আছে, ইয়াক আৰু বনাব লগা আছে। আৰু দামৰ কথাটো বহুতে জানিব বিচাৰে, যদি দামটো একচুৱেলি হৈছে এতিয়া 20 লাখ পৰিছে, বাট গোটেইখিনি মডিফিকেশ্যন কৰালে 25ও পাৰ হৈ যাব, কাৰণ পেনিয়ৰ্ছে আহে 2.5 লাখ, তাৰ পিছত লাইটিং থাকিব, কিবা থাকিব। আৰু মোৰ জানে মডিফিকেশ্যন কৰিলে মই আল্টো ফাল্টো মডিফিকেশ্যন নকৰোঁ, চব হাই কোৱালিটি লগাওঁতে এক্সজষ্ট কিবা কিবি লাগিব আছে, বাৰু সেইবিলাক হৈ থাকিব। এতিয়া অকল খালী বাইকখন মোৰ 20 লাখ পৰিছে, বাট 10 ইয়াৰ্ছ নোহোৱাকৈ, লাইট নোহোৱাকৈ এইখন বাইকটো একো ৱৰ্থো নাই। অভিয়াছলি এইখন ট্ৰিপ মৰাৰ কাৰণে, কিবা হোৱাৰ কাৰণে। আৰু বাইকখনৰ ওপৰত ডিটেইল ভিডিঅ' এটা মই বনাম বাৰু, আজি কেনেকুৱা কি ভিডিঅ'টো হৈছে নাজানো, বাট হপফুলি আপোনালোকে ভাল পাইছে। নেক্সট আৰু ভাল ভাল ভিডিঅ' আহি থাকিব। আৰু বাইকৰ লগত এইফালে এইটো হেলমেট দিছে, আই ডণ্ট ন' হোৱাই, ষ্টিল গাৰ্ডৰ হেলমেট হয়। এণ্ড এইফালে দি দিছে এটা ফাইল য'ত গোটেই ডকুমেণ্টেশ্যনখিনি আছে, সেইটো বাৰু বহুত প্ৰিমিয়াম দেখিব, গোটেই কাগজ চাগজখিনি আছে, পূৰা একদম চাবি
ধুনকে দি দিছিলে আর একটা বস্তু আসলে এই হয়ে গেল লক সেট মানে পেনিয়র্স আর টপ বক্সর লক সেট অলরেডি দিয়ে দিয়ে তো যেটা পেনিয়র্স লম সেই লক ফিক্স করে দিলে মানে মূল গাড়ি সাবি আনলক হয়ে যাবে পেনিয়র্সটি লগাবই লাগবে আর ভাই জেনুইনলি বহুত বেশি ভাল লাগিছে মানে আমার কান্দিব মন গেছে আর ফেস সেস অকমান ইগনোর করে দিব দুই তিন দিন মান খোয়া এনে রাতেপা উঠিয়ে দৌড়িছিল বহুত বেশি কষ্ট হয়েছে অ্যান্ড যেটা ব্যাক ইন 2016-17 মুম্বাইতে নিখিলে এইখান বাইক চলাইছিল ইউটিউবার মুম্বাইতে নিখিল ওটে অটো চিনিয়ে পাই তেখেতে টাইগার চলাইছিল আর তেখেতেও গ্রিন কালারে চলাইছিল তেতিয়ার পর আমার টাইগার খন মানে ঘর ঘর বানা লৈছিল তেতিয়ার পর কিনিম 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 বলে আজি এটা পসিবল হয়েছে ইটস হিউজ আর সবচেয়ে বেস্ট পার্ট হয় বাইকখন অ্যাডভেঞ্চার বাইকর কমফর্ট হয় আর যেটা ইঞ্জিন হয় স্পোর্ট বাইকর ইঞ্জিন হয় তো স্পোর্ট বাইকর মজাও পালো চলাই কেনে আর বই কেনে অ্যাডভেঞ্চার বাইকর কমফর্ট চলো বাকি নেক্সট ভিডিওত লগ পাম নেক্সট ভিডিওত চাব নেক্সট কাহিনী দেখিয়ে থাকিব আর বহুত কিবি হব সকলে গুড নাইট আর লগ পাম নতুন ভিডিও